নমস্কার আপোনালোকক সকলোকে মোৰ আনেদা ভিডিঅলে আদৰণি জনাইছো আৰু আজি এই গৰমত আপোনালোকৰ কাৰণে ডালগনা কফিৰ ৰেচিপি এটা লৈ আহিছো লগতে তেল নিদিয়াকৈ ৰন্ধা চিকেনৰ ৰেচিপি এটা লৈ আহিছো আশা কৰো আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু এই ৰেচিপিটো বহুত বেছি টেষ্টি হয় এনেদৰে আপোনালোকে এবাৰ ৰান্ধি খাই চাব যদি ভাল পায় তেন্তে বলক দেৰি নকৰি আমি ভিডিঅটো আৰম্ভ কৰোঁ আৰু এতিয়া মই প্ৰথমে বনাবলৈ লৈছো ইয়া ডালগনা কফি বনাবলৈ লৈছো এটা কাঁচৰ পাত্ৰ লৈছো আৰু এতিয়া মই 4 চামুচৰ পৰা 5 চামুচৰ ভিতৰত কফি লৈ লৈছো আৰু কফি মই 5 চামুচ ব্যৱহাৰ কৰিছো লগতে চেনি 1 চামুচ বেছিকৈ দিছো আৰু এতিয়া অলপ কুহুমিয়া গৰম পানী লৈ চেনি আৰু কফিখিনি মই ভালদৰে মিলাই লৈছো আৰু এতিয়া ভালদৰে ফেটি ল'ব লাগিব আৰু এডাল হ্যান্ড ব্লেন্ডাৰ কমিও মই 30 মিনিটমান ভালদৰে ফেটি লোৱাৰ পিছত এয়া আমাৰ কফিখিনি ৰেডি হৈ গ'ল আৰু এফালে মই দিয়া গাখীৰখিনি গৰম কৰি লৈছো গাখীৰখিনি বহুত বেছি গৰম কৰিব নালাগে অলপ সময় গৰম কৰি লৈছো আৰু এফালে আমাক এতিয়া আইচৰ প্ৰয়োজন হ'ব আৰু এয়া মোৰ ডালগনা কফি ৰেডি এতিয়া খোৱাহে কথা আৰু আৰু ডালগনা কফি কাপ বহুত বেছি টেষ্টি আছিলে আমি সকলোৱে খাই ললোঁ আৰু আপোনালোকেও ভাল পালে এনেদৰে এবাৰ বনাই খাই চাব আৰু কফি খাই কামত লাগি গৈছো ইয়াৰ চাউলখিনি আমি চাফা কৰি লৈছো মিলৰ পৰা গোটাই অনা হৈছে আৰু এই চাউলখিনি ৰঙা বগা কলা তিনি প্ৰকাৰৰ চাউলে মিক্স আছে চাউলখিনি ভালদৰে চাফা কৰি লওঁ তাৰপিছত ৰাতিৰ কাৰণে তেল নিদিয়াকৈ কেনেদৰে চিকেন ৰান্ধি খাব পাৰি বহুত টেষ্টিও হয় আপোনালোকক দেখাই থাকিম ভিডিঅ'টো চাই থাকিব আৰু এতিয়া ৰাতিৰ ভাত সাজৰ কাৰণে ৰেডি কৰিবলৈ লৈছো প্ৰথমে চাউলখিনি মই ভালদৰে ধুই লৈছো তাৰপিছত প্ৰেচাৰ কুকাৰটো পাতি দিম আৰু এতিয়া চিকেন ৰান্ধিবৰ কাৰণে প্ৰথমে মাংসখিনি এবাৰ ভালদৰে ধুই লৈছো আৰু ইয়া হৈছে আদা নহৰু অকণমান ৰাফলি গ্ৰাইণ্ড কৰি ল'ম মাংসখিনি গৰম পানীও এবাৰ ভালদৰে ধুই ল'লোঁ আৰু এতিয়া মেৰিনেট কৰি লৈছো সোৱাদ অনুসৰি নিমখ হালধি দি দিছোঁ লং ইলাচিৰ ডালচেনি পাউডাৰ এচামুচ দি দিছোঁ আৰু লগতে গৰম মছলা এচামুচ দি দিছোঁ কাটি থোৱা পিঁয়াজ তিনিটা দি দিছোঁ আৰু অকণমান মিঠাতেল দি দিছোঁ লগতে নেমু ৰস অলপ দি দিছোঁ আদা নহৰু পেষ্টখিনিও দি দিছোঁ আৰু এতিয়া মাংসখিনি এবাৰ ভালদৰে সানি লৈছোঁ মাংসখিনি ভালদৰে সানি লোৱাৰ পিছত 10 মিনিটৰ কাৰণে এনেদৰে ৰাখি থৈ দিম আৰু এয়া দেখিছে শুকান কেৰাহীত মই এতিয়া মাংসখিনি দি দিছোঁ আৰু এই ৰেচিপিটো জুইত ৰান্ধিলে বেছি টেষ্টি হয় এতিয়া মই এনেদৰে ঢাকনিখন মাৰি সিজিবলৈ থৈ দিম আৰু ইফালে আলু এটা কাটি লৈছোঁ লগতে বিলাহী এটা কাটি লৈছোঁ আলু যদি বেছিকৈ খাব বিচাৰে তেতিয়াহ'লে বেছিকৈ দিব পাৰে আৰু মাংসখিনি মই এনেদৰে সিজিবলৈ থৈ দিছিলোঁ এতিয়া লগতে দি দিছোঁ কাটি থোৱা আলু আৰু বিলাহীখিনি দি এবাৰ ভালদৰে লৰাই দিছোঁ আলু আৰু মাংস সিজিবৰ কাৰণে অলপ সময় ঢাকি ৰাখিম তাৰপিছত এয়া আলু আৰু মাংস আমাৰ ভালদৰে সিজি উঠিছে এতিয়া মই আদা নহৰু পেষ্ট অলপ আছিল সেইখিনিও দি দিছোঁ লগতে গৰম পানী দি দিছোঁ আৰু এটা ভোট জলকীয়া দি দিছোঁ আৰু পানীখিনি একেবাৰে শুকাই যোৱালৈকে উতল আহিবলৈ দিম এয়া আমাৰ পানীখিনি একেবাৰে শুকাই গৈছে আৰু এতিয়া একেবাৰে শেষত কাটি থোৱা মানধনীয়া আৰু পদিনা কেইটামান দি দিছোঁ আৰু এয়া আমাৰ আজি তেল নিদিয়াকৈ ৰন্ধা চিকেন ৰেডি হৈ গৈছে
আৰু আজি চিকেন ৰেচিপিটো যদি আপোনালোকে চাই ভাল পালে তেন্তে নিশ্চয় এনেদৰে এবাৰ ৰান্ধি খাই চাব বহুত বেছি টেষ্টি হয় আৰু ৰেচিপিকেইটা কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব পুনৰ লগ পাম এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে ভিডিঅ'টো হেকলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ